সভাত আজমলে মাটি এৰি দিছে এই মন্তব্য কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই যিটো সময়ত খিলখাকুত এতিয়া উচ্ছেদিত জনতাই প্ৰতিবাদ সাব্যস্ত কৰিছে 1200 আৰক্ষী মুতায়ন কৰিবলৈকে পৰিবেশৰ সৃষ্টি হৈছে সকলোৱে এটাই প্ৰশ্ন উত্থাপন কৰিছে যে আমাৰ ক্ষেত্ৰত যদি উচ্ছেদ চলিছে জিঞ্জাৰ হোটেলত কিয় বৰ্তমানলৈকে প্ৰশাসনৰ হাতুৰা পৰা নাই প্ৰশাসনৰ বুলডোজাৰ কেতিয়া চলিব জিঞ্জাৰ হোটেলত সেই প্ৰশ্ন উত্থাপন কৰি থকাৰ মাজতে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈ দিলে যে মই এটা ফোন কল কৰিলো আৰু লগে লগে আজমলে মাটি এৰি দিছে জিঞ্জাৰ হোটেললৈ নোটিচ গৈছে মন্তব্য কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে লৈ আহিছো আপডেট এই মুহূৰ্তত খবৰ জিঞ্জাৰ হোটেলতো প্ৰশাসনৰ হাতুৰা পৰিব এই ইংগিত দিলে মুখ্যমন্ত্রী গৰাকীয়ে মোৰ এটা ফোনত আজমলে খিলখাকুৰ মাটি সমজাই দিলে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে বিজেপিৰ দিনত আজমলৰ মাটিত উচ্ছেদ নচলিব নেকি সেই কথা উল্লেখ কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই প্ৰথমতে আজমলৰে মাটিত উচ্ছেদ চলিছে সেই কথা উল্লেখ কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আজমলৰ মাটিত উচ্ছেদ চলিব হিমন্ত বিশ্বৰ শাসনকালত আজমলক ওচৰে ওচৰে দেখা নাপাব সেই মন্তব্য তেওঁ কৰিছে অর্থাৎ আজমলৰ যিমান মাটি আছে আজমলৰ জিঞ্জাৰ হোটেল সকলোতে উচ্ছেদ চলোৱা হ'ব আজমলৰ মাটি লৈয়ে ললো বুলি মন্তব্য কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই তেওঁ উল্লেখ কৰিছে যে ফোন কল কৰিছো লগে লগে আজমলে মাটি সমজাই দিছে আজমলৰ মাটি কেতিয়াবাই খালী হৈ গ'ল আজমলক কৈছিলো আপোনাৰ নাথাকে আজমলে লগে লগে মাটি দি দিলে মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে জিঞ্জাৰ হোটেললৈ নটিচ যে গৈছে সেই কথাও তেওঁ উল্লেখ কৰিছে অৰ্থাৎ যিকোনো মুহূৰ্তত জিঞ্জাৰ হোটেলত প্ৰশাসনৰ হাতুৰা পৰিব এই ইংগিত মুখ্যমন্ত্ৰীগৰাকীয়ে দিছে লগতে তৰুণ গগৈৰ চৰকাৰে জিঞ্জাৰ হোটেলক মাটি দিছিল সেই মন্তব্যও তেওঁ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কলে যে তৰুণ গগৈৰ চৰকাৰৰ দিনত অৰ্থাৎ কংগ্ৰেছ চৰকাৰৰ দিনত আজমলক মাটি দিয়া হৈছিল জিঞ্জাৰ হোটেলৰ বাবে আৰু সেই জিঞ্জাৰ হোটেল বৰ্তমান আছে খিলখাকুত আৰু খিলখাকুত জিঞ্জাৰ হোটেলত বৰ্তমানলৈকে প্ৰশাসনৰ হাতুৰা নপৰাক লৈ সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে যদি আমাৰ ক্ষেত্ৰত এনেধৰণৰ হয় তেনেহ'লে জিঞ্জাৰ হোটেলত কেতিয়া হাতুৰা পৰিব খিলখাকুত থকা মন্ত্ৰী বিধায়কৰ ঘৰত কেতিয়া প্ৰশাসনৰ হাতুৰা পৰিব সকলোৱে প্ৰশ্ন কৰি থকাৰ মাজতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈ দিলে যে মই ফোন কৰিছো লগে লগে আজমলে মাটি দি দিছে আজমলৰ মাটি লৈয়ে ল'লো নটিচ গৈছে জিঞ্জাৰ হোটেললৈ যিকোনো মুহূৰ্তত প্ৰশাসনৰ হাতুৰা পৰিব সেই ইংগিত দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ক'ত বদরুদ্দিন আজমল কেতিয়াবাই খালী হৈ গ'ল এতিয়া হিমন্ত বিশ্ব শর্মাৰ শাসনকালত বদরুদ্দিন আজমল ওচৰে ওচৰেও দেখা নাপায় সেই মাটি অলৰেডি লৈয়ে ল'লো তাত এতিয়া আপোনালোকে যি কৰিব খোজে গৈ তাতে কৰক এক টকা নিদিওঁ বুলি কৈ মই ক'লোঁ যে মই ফোন কৰি ক'লোঁ যে আপকা মাটি মে লে ৰাওঁ আপ এক চব ভি নেই বোলে কিন্তু মাটি দি দিলে কোচ ৰাজবংশীৰ অফিচ আছিল মোৰ এটা ফোনত ইমান ধুনীয়াকৈ মাটিটো গটাই দিছে আজমলক মই ফোন কৰি কৈছোঁ আপকা মাটি নেই ৰেহেগা হাম লে লেগা দি দিলে ইয়াত আৰু ক'বাত বিজেপি গভৰ্ণমেণ্টৰ দিনত আৰু আজমলৰ মাটি এভিকশ্যন নহ'ব নেকি প্ৰথমতো সেইকেইটাকে পিটি ল'ম জিঞ্জাৰ হোটেলৰো নটিচ গৈছে কিন্তু জিঞ্জাৰ হোটেল দখল কৰা নাই তৰুণ গগৈ চৰকাৰে তেওঁলোকক দিছিলে দখল আৰু দিয়াৰ মাজত পাৰ্থক্য আছে নহয় কোনোবা এখন চৰকাৰে দিয়া আৰু দখল কৰাৰ মাজত পাৰ্থক্য আছে আজি তৰুণ গগৈ জীয়াই থাকিলে আমি সুধিলোহেঁতেন যে জিঞ্জাৰ আপুনি কিয় দিলে টেনিছ ক্লাবক কিয় দিলে এতিয়াতো মই সেইটো সুধিব নোৱাৰোঁ গতিকে আইনৰ মতে লোৱাৰ ব্যৱস্থা হৈছে তেওঁলোকেতো হাইকোৰ্ট কৰিছে হাইকোৰ্টতো হাৰিছে গতিকে ইয়াতে এখন গভৰ্ণমেণ্টৰ ন্যায়ৰ বাদে অন্যায় একোৱেই হ'ব নোৱাৰে আৰু যদি খিলখাকো দখল কৰিব লাগে আহক আমি সকলোৱে একেলগে দখল কৰোঁ মাত্ৰ 150জনক কিয় দখল কৰিব দিয়ে মোৰো সমষ্টিত ইমান মাটি নোহোৱা মানুহ আছে মই চবকে ক'ম বলক গৈ দখল কৰোঁ সেই 150জনে কিয় দখল কৰিব আমিও দখল কৰোঁ তেতিয়াহ'লে আপোনালোকেও কৰক মোৰ কাৰণে মাটিৰ ওচৰত আহি থাকে আপোনালোকেও যাওক দখল কৰি লওক আধা বিঘা এক বিঘা যদি দখলেই কৰিব লাগে গতিকে ইমান সাংবাদিকে কয় কলনী বলাব মাটি লাগে আপোনালোকেও গৈ দখল কৰি লওক এইটো ভাল কথা নহয় আৰু মই তেওঁলোকক কৈ থৈছোঁ যে আপোনালোকক যিমানটো লাগে মই সিমানটো ল'ম যিমান নালাগে মইনো কিয় মানুহৰ কষ্ট বুজিম আৰু মোৰ লগত মিটিঙো কৰিছে যে ছাৰ কোনো আপত্তি নাই আপুনি যিমান লাগে লৈ লওক আৰু মই লগত কৈছোঁ 20 লাখ 25 লাখ কিবা লাগে গুৱাহাটীত ফ্লেট এটা কিনি ল'বৰ কাৰণে পইচা লাগে সেইটোও মোৰ পৰা লৈ ল'ব আৰু কি কৰিব পাৰোঁ কওক যদি দিব লাগে নাই যদি মানে মই ইমানটোলৈকে যাব খুজিছোঁ যে কোনোবা যদি সঁচা দুখীয়া মানুহ আছে যে চৰকাৰে ফ্লেট এটা কিনি দিব লাগে 20-25-30 লাখ টকাত মই কিনি দিম মোৰ পইচাটো নহয় চৰকাৰৰে পইচা কিনি দিম তাতো আপত্তি নাই কিন্তু এনেকে মাটিখিনি ধৰি পাঁচ তাতে এজন মানে 2 বিঘা মাটি আছে তাত 2 বিঘা মাটিৰ ভেলু 7 কোটি টকা কোনোবা মাটি নোহোৱা মানুহক আপুনি 7 কোটি টকাৰ মাটি দখল কৰিব দিব নেকি এইটো হ'ব নোৱাৰি কাৰণে এইবিলাক কথা কৈ লাভ নাই ভাই মই পিছত যি হ'ব হ'ব 26 বছৰলৈকে চকু মুদি ৰাইজৰ কাম কৰিয়ে থাকিম এইটো আৰু মোক বাধা দি লাভ নাই আৰু
মই এইবিলাক নামানো আৰু মানাৰ কথাও নাই মৰম দয়া প্ৰীতি কম্পেনচেশ্যন যি কৰিব পাৰোঁ কৰিম কালিতো কোকৰাজাৰতো কৈছোঁ সৰল পৰাত এভিকশ্যন হ'ব আমিয়ে মই প্ৰমোদ বড়োক মাতি আনি কৈছোঁ তেওঁলোকতো খিলঞ্জীয়া মানুহ তেওঁলোকে কৈছে ছাৰ কৰি দিম গতিকে ইয়াততো আমি ইমান ধুনীয়া ন্যায় কৰি চৰকাৰ চলাইছোঁ ইয়াতকৈ আৰু ক'ত ন্যায় পাম হয়নে না মই খালী নকৰোঁ তেওঁলোক নিজে যাব পলিটিকে মোৰ লগত আলোচনা হৈছে নিজে যাম বুলি মই এটা পুলিচ লগাব নালাগে মানুহ নিজে উঠি যাব আপোনালোকে মোৰতো দৌৰাদৌৰি নাই এইবছৰ কৰিব লাগে বুলি কি আছে অহা বছৰ কৰিম আৰু আজিলৈকে কাৰ ওপৰত মই কিবা কৰিবলগীয়া হৈছে মানুহে মোক যথেষ্ট মৰম কৰে নিজে নিজে উঠি যাব শিল ঠাকুৰ মানুহখিনিতো মোৰে মানুহ আমাকে বিজেপিক ভোট দিয়া মানুহ নিজে নিজে উঠি যাব সময়ৰ লগত দৌৰাদৌৰিটো একো কৰিবলগীয়া নাই কোনোবা জি এম ডিৰ অফিচাৰ আবদ্ধ কৰি ৰাখিছে আবদ্ধ কৰি ৰাখক পাঁচ ঘণ্টা কিয় কৰিব লাগে তিনিদিনে মই আবদ্ধ কৰি ৰাখক খালি ভাত পানী দিলে আবদ্ধ কৰাত কি আপত্তি মোকো কেইদিনমান আবদ্ধ কৰি থ'লে মই ভাল পাওঁ ৰেষ্ট ল'ব পাৰি গতিকে সেইবিলাক লৈ কথা নাই আমাৰ মানুহ যি কৰে কৰিব কোনোবা দুটা ধকা দিলেও খাই ল'ব অফিচাৰে তাত কি কথা আছে শিল খাকো বিলখন নহ'লে আমি গুৱাহাটীত পানী ৰখাব নোৱাৰোঁ যাক যি কম্পেনচেশ্যন লাগে দিবৰ কাৰণে মই সাজু আছোঁ কিন্তু শিলখাকো বিলক লৈ কথা এইটোৱে যে আপুনি এশ বা ডেৰশজন মানুহ আৰু গুৱাহাটীৰ 15 লাখ জনসাধাৰণ চ' মই যিটো ৰাজনীতি জানো সেই ৰাজনীতিটো হৈছে যে আমি উই হেভ টু ৱৰ্ক ফৰ দ্য গ্ৰেটাৰ মেজৰিটি শিলখাকোতটো মোৰ বিল্ডিং নহয় শিলখাকোতটো চৰকাৰৰো কোনো প্ৰজেক্ট নাই গতিকে এই কথাটোলৈ ৰাইজে একেবাৰে ক্লিন হৈ যাব লাগে যে শিল খাকোখন চৰকাৰে পানী সোমোৱা জেগা এটা কৰিব খুজিছে সেইকাৰণে গুৱাহাটীৰ ৰাইজেতো আমাক অফুৰন্ত আশীৰ্বাদ কৰিব লাগে যে আপোনালোকে এটা ভাল কাম কৰিব খুজিছে আৰু সেই 150 জন মানুহক য'তে যি লাগে মই তেওঁলোকক দুবাৰ তিনিবাৰ কৈছোঁ যে আপোনালোকক 20 লাখ কৰি টকা লাগে যদিও দখল নহ'লে আমি চবেই দখল কৰোঁ তেওঁলোকে কিয় দখল কৰি থাকিব লাগে যদি শিল খাকোখন দখলে কৰিব লাগে তেতিয়া আপুনিও কৰক দখল এই দখল কৰাৰ অধিকাৰটো 150 জন মানুহক কিয় দিব লাগে কিমান ইয়াত নিবনুৱা ল'ৰা আছে চবেই দখল কৰকগৈ তেতিয়াহ'লে এতিয়া সেই 150 জন মানুহৰ কাৰণে পাব্লিক এনেকৈ দুটা তিনিটা ৰাজনৈতিক দল জঁপিয়াই পৰিছে তেতিয়া গুৱাহাটীৰ থলুৱা মানুহবিলাকেতো আগতেই তাতে গৈ মাটি দখল কৰিব লাগিছিল কোনেওতো কৰা নাছিলে সেইকাৰণে এইটো যিমানখিনি প্ৰয়োজনীয় সেইখিনি মাটি আমি ল'বই লাগিব আৰু এইখন গভৰ্ণমেণ্টৰ বহুত বেছি পলিটিকেল উইল আছে যে আমি যিটো ল'ব লাগে আমি এইটো ল'ম কাৰণ ইয়াত আমাৰ ব্যক্তিগত স্বাৰ্থ একো নাই দুদিন পিছত সংগঠনটোক দাঙি আনি পেলাই বেলেগ এটা জেগাত ৰাখি থ'ম এতিয়া প্ৰয়োজন হোৱা নাই যেতিয়া প্ৰয়োজন হ'লে তেওঁলোকক লৈ আহিম য'ত থ'ব লাগে থৈ দিম মুঠতে 150 জন মানুহৰ কাৰণে 15 লাখ সদায় যেতিয়া মই মুখ্যমন্ত্ৰী হৈছোঁ শপতে লৈছোঁ বহুজনৰ সুখায় বহুজনৰ হিতায় বহুজনৰ সুখৰ কাৰণে বহুজনৰ হিতৰ কাৰণে কাম কৰিব লাগিব আজি একে সাংবাদিকসকলে মই এটা উদাহৰণ দিছোঁ যেতিয়া 61,000 বিঘা মাটি আমি এভিকশ্যন কৰিলোঁ তেতিয়াতো কোনেও বাচ্চাৰ ফটো তটো দেখুওৱা নাই 61,000 বিঘা মাটি আমি এভিকশ্যন কৰিলোঁ তাতোতো কোনোবা মানুহৰ বাচ্চাই কান্দিছে সেইটোতো আকৌ আদৰণি জনাই দিয়ে ভাল কৰিছে বুলি কয় হাজাৰ হাজাৰ মানুহ কেইদিনমান আগতে ওৰাঙত আমি 15,000 মানুহ এভিকশ্যন কৰিছোঁ সেই মানুহৰোতো সন্তান আছে সেই মানুহৰতো ল'ৰা ছোৱালী আছে তাৰ কাৰণেতো কোনেও কান্দা নাই এই 150 ঘৰ মানুহত কি স্পেচিয়েলিটি আছে মই আজিলৈকে বুজি নাপালোঁ তাতেতো আপ যোৱা নাই তাতেতো কৃষক মৰ্চা যোৱা নাই এই 150 জনৰ কাৰণে কিয় যায় এই কাৰণটো মই এই সাঁথৰটো আজিলৈকে উলিয়াব পৰা নাই যে গুৱাহাটীৰ গোটেই সমগ্ৰ অসমত এভিকশ্যন হওক কোনেও একো নামাতিব কিন্তু এই 150 জন মানুহক এভিকশ্যন হ'লে সকলোৱে কান্দিব আৰম্ভ কৰিব পৰ্টেলৰো তাতেই ফটো বজাব আৰু ইয়াতকৈ দুখৰ কেঁচুৱা একেবাৰে গাত লৈ আজিৰ দিনতো যমুনামুখত মানুহ স্কুলত বহি আছে হাইকোৰ্টে দৃষ্টি দিছে কিন্তু পলিটিকেল পাৰ্টিটো তাত যোৱা নাই তাৰমানে তেওঁলোকে ভাবিছে যে তাতে গ'লেতো ভোটৰ হিচাপটো নিমিলিব ইয়াত গ'লে গভৰ্ণমেণ্টখনক ক'ব পাৰিব যে থলুৱা লোকক এভিকশ্যন কৰিছে গভৰ্ণমেণ্টৰ ক্ষতি হ'ব কিমান পলিটিকেল মানুহ ভাবিছ
যদি তেওঁলোকৰ অন্তৰ সঁচাৰ্থত মানুহৰ কাৰণে কান্দে তেতিয়া লামডিঙতো যাব লাগিছিল, কাজিৰঙাটো যাব লাগিছিল, বুঢ়া চাপৰিটো যাব লাগিছিল।